নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো অসমৰ সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া চূড়ান্ত হল নেকি এই মুহূৰ্তৰ এইটো সকলোকৈ ডাঙৰ প্ৰশ্ন যি দেশৰ মুখ্য নিৰ্বাচনী আয়ুক্তৰ নেতৃত্বত সজাতি দল অসমলৈ আহিছিল যোৱা তিনিদিন ধৰি তেওঁলোকে ৰাজহুৱা শুনানি কৰি আছিল আৰু ৰাজহুৱা শুনানি ইতিমধ্যে সমাপ্ত হৈছে আৰু তেওঁলোক দিল্লীলৈ ৰাওনা হোৱাৰ পথত যি ৰাজহুৱা শুনানি হ'ল তিনিদিন ধৰি সেই ৰাজহুৱা শুনানিত 1200টা 1200টা ৰিপ্ৰেজেণ্টেশ্যন 1200 সংগঠনৰ ব্যক্তি বিশেষ ইলেকশ্যন কমিশনৰ ওচৰলৈ গৈছিলে আৰু তেওঁলোকৰ ওজৰ আপত্তি দাখিল কৰিছিল যিখন খচৰা প্ৰস্তুত কৰিছিল ইলেকশ্যন কমিশনে সেই খচৰাখনৰ সন্দৰ্ভত 20টা ৰাজনৈতিক দলে ইলেকশ্যন কমিশনক সাক্ষাৎ কৰিলে আৰু তেওঁলোকৰ ওজৰ আপত্তি দিলে আৰু 6000জন লোকে 31খন জিলাৰ পৰা 6000জন লোকে ইলেকশ্যন কমিশনক সাক্ষাৎ কৰিছিল এই সময়ছোৱাত আৰু খচৰাৰ সন্দৰ্ভত তেওঁলোকে নিজৰ ওজৰ আপত্তি ইলেকশ্যন কমিশনত দাখিল কৰিছিল ইলেকশ্যন কমিশনে যিখন প্ৰেছ ৰিলিজ জাৰি কৰিছে তাত স্পষ্টকৈ লিখিছে কাৰ কাৰ কি ওজৰ আপত্তি আছিলে আৰু সমান্তৰালকৈ উল্লেখ কৰিছে বহুলোকে যি নিৰ্বাচন সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াক স্বাগতম জনাইছে আৰু যি যি ওজৰ আপত্তি দিছিলে সেই ওজৰ আপত্তিসমূহৰ মূল মূল বিন্দুসমূহ সাৰমৰ্মসমূহ যিখন ইলেকশ্যন কমিশনৰ প্ৰেছ ৰিলিজ পি আই বিয়ে জাৰি কৰিছে সেই প্ৰেছ ৰিলিজখনত স্পষ্টকৈ উল্লেখ আছে প্ৰিয় দৰ্শক বিষয়টো যথেষ্ট জটিল যিসকল যিসকল আমাৰ ভোটাৰ সেই ভোটাৰসকলে গোটেই প্ৰক্ৰিয়াটো কেনেভাৱে লৈছে এই সময়ত সাউতকৈ কৈ দিয়া নাই কিন্তু অসমৰ বহু দল সংগঠনে এই গোটেই প্ৰক্ৰিয়াটোৰ বিৰোধিতা কৰিছে আছুক বাদ দি আছুৱে কৈছে আছুৱে খচৰাখনক স্বাগতম জনায় কিন্তু খচৰাখনক স্বাগতম জনোৱা নাই কিন্তু গোটেই প্ৰক্ৰিয়াটোক তেওঁলোকে স্বাগতম জনাইছে 1985চনৰ পৰাই তেওঁলোকে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ পোষকতা কৰি আছিলে এতিয়া কিছু কথা জানো আহক সমষ্টিৰ পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়াটো কি ইংৰাজীত যি যাক ডিলিমিটেশ্যন প্ৰচেছ বুলি কয় সমষ্টিৰ পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া হৈছে এটা সাংবিধানিক বাধ্যবাধকতা প্ৰতিটো লোকপিয়লৰ পিছত সমষ্টিৰ পুনৰনিৰ্ধাৰণ কৰাটো এটা সাংবিধানিক প্ৰয়োজনীয়তা আৰু ভাৰতবৰ্ষত 4 বাৰকৈ এই প্ৰক্ৰিয়া পৰিচালনা কৰা হৈছে 1951চনৰ লোকপিয়লৰ পিছত 1961চনৰ লোকপিয়লৰ পিছত 1971চনৰ লোকপিয়লৰ পিছত আৰু তাৰ পিছত 2001চনৰ লোকপিয়লৰ পিছত সমষ্টিৰ পুনৰনিৰ্ধাৰণ হৈছে 2001চনৰ লোকপিয়লৰ পিছত যিটো সমষ্টিৰ পুনৰনিৰ্ধাৰণ হ'ল সমগ্ৰ দেশত সেই সমষ্টিৰ পুনৰনিৰ্ধাৰণটোত বিধানসভা আৰু লোকসভা সমষ্টিৰ সংখ্যা বৃদ্ধি হোৱা নাছিলে কিন্তু সমষ্টিসমূহৰ যি সীমা সেই সীমাসমূহৰ তাৰতম্য ঘটিছিলে কিন্তু 51ৰ লোকপিয়ল 61ৰ লোকপিয়লৰ 71ৰ লোকপিয়লৰ পিছত যি সমষ্টিৰ পুনৰনিৰ্ধাৰণ হৈছিলে লোকসভা আৰু বিধানসভা সমষ্টিৰ সেই প্ৰক্ৰিয়াত সমষ্টিৰ সংখ্যাও বৃদ্ধি হৈছিলে আৰু সীমাসমূহৰ তাৰতম্য ঘটিছিল প্ৰথম কথা হৈছে প্ৰিয় দৰ্শক উদ্দেশ্য কি সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ উদ্দেশ্য হৈছে বৰ্ধিত জনসংখ্যাৰ সমানুপাতিক সমষ্টিবোৰ নিৰ্ধাৰিত কৰা অৰ্থাৎ প্ৰতিটো সমষ্টিতে 10% কম বেছি জনসংখ্যাৰে প্ৰতিটো সমষ্টিতে সমানুপাতিক জনসংখ্যা থাকক অৰ্থাৎ এটা বিধানসভা সমষ্টিত অসমৰ বেলিকা যদি এটা বিধানসভা সমষ্টিত 2 লাখ পপুলেশ্যন আছে ভোটাৰ্ছ আছে আনটো বিধানসভা সমষ্টিটো 1 নম্বৰ বিধানসভা সমষ্টিত যদি 2 লাখ ভোটাৰ্ছ আছে 2 নম্বৰ বিধানসভা সমষ্টিটো 2 লাখ ভোটাৰ্ছ থাকিব লাগিব 10% কম বেছি হ'ব পাৰে সেয়া তাৰ অনুমতি প্ৰদান কৰা হৈছে আৰু দ্বিতীয়টো উদ্দেশ্য হৈছে যিবোৰ জনপ্ৰতিনিধি লোকসভাৰ ৰাজ্যসভাৰ যিবোৰ জনপ্ৰতিনিধি আহে যি এটা পাৰিসাংখ্যিক পৰিকাঠামোৰ লোকসভাৰ ৰাজ্যসভাৰ সেই পৰিকাঠামোটোত বৰ্ধিত জনসংখ্যা প্ৰতিফলন হ'ব লাগিব যদি কোনোবা এখন ৰাজ্যৰ জনসংখ্যা বেছি সেই ৰাজ্যখনৰ পৰা লোকসভালৈ বেছি সংখ্যক সদস্য আহিব বা সেই ৰাজ্যখনৰ যি বিধানসভা বিধানসভাৰ সদস্য সংখ্যা অধিক হ'ব উদাহৰণস্বৰূপে উত্তৰ প্ৰদেশৰ বিধানসভাৰ সদস্য সংখ্যা 400ৰো অধিক কাৰণ উত্তৰ প্ৰদেশৰ জনসংখ্যা অধিক কিন্তু অসমৰ জনসংখ্যা কম কাৰণে 2 কোটিৰ পৰা 3 কোটিৰ কাৰণে অসমৰ জনসংখ্যাৰ অনুপাতে অসমৰ বিধানসভাৰ সদস্যৰ সংখ্যা 126জন এয়াই হৈছে উদ্দেশ্য ডিলিমিটেশ্যনৰ অসমত ডিলিমিটেশ্যন কৰা হোৱা নাছিলে সেই বিষয়লৈ আহিম কিন্তু ডিলিমিটেশ্যন কেনেকৈ কৰা যায় ডিলিমিটেশ্যন কৰা যায় ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 81, 82, 170, 332 সংবিধানৰ 42, 84 আৰু 87 সংখ্যক সংশোধনীৰ জৰিয়তে তথা সংসদৰ মজিয়াত গৃহীত হোৱা ডিলিমিটেশ্যন এক্টৰ জৰিয়তে এতিয়া জানো আহক অনুচ্ছেদ 81ে কি কয় অনুচ্ছেদ 81ে কয় লোকসভাত কিমানজন সদস্য থাকিব সেইটো নিৰ্ধাৰিত কৰে সেইটো নিশ্চিত কৰে লোকসভাত আজিৰ তাৰিখত যিমানজন সদস্য আছে তাৰ আধাৰ হৈছে অনুচ্ছেদ 81 অনুচ্ছেদ 82ে কি কয় অনুচ্ছেদ 82ে কয় প্ৰতিটো লোকপিয়লৰ পিছত সমষ্টি পুনৰনিৰ্ধাৰণ কৰিব লাগিব সীমাৰো অদল বদল হ'ব তাৰতম্য হ'ব সমষ্টিৰ সংখ্যাও বাঢ়িব 330ে বিধানসভাত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ কাৰণে ৰিজাৰ্ভেশ্যনৰ কথা কয় 332ে লোকসভাত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ কাৰণে সদস্য ৰিজাৰ্ভেশ্যনৰ কথা কয় আৰু অনুচ্ছেদ 170ে বিধানসভাত সদস্যৰ সংখ্যা কিমান হ'ব সেইটো নিৰূপণ কৰে ক'ৰবাত যদি সদস্যৰ সংখ্যা 60 ক'ৰবাত 400ৰো অধিক সেয়া নিৰূপণ হয়
অনুচ্ছেদ 170 জৰিয়তে। এতিয়া আমি কৈ আছিলোঁ 42nd এমেণ্ডমেণ্টৰ কথা। 42nd এমেণ্ডমেণ্ট অনা হৈছিলে ইমাৰজেঞ্চি সময়ত, ইন্দিৰা গান্ধীতে প্ৰধানমন্ত্ৰী আছিলে। এইটোৱে চাগৈ দেশৰ এক অন্যতম এক এমেণ্ডমেণ্ট বা একমাত্ৰ এমেণ্ডমেণ্ট যিটো এমেণ্ডমেণ্ট সৰ্বত্ৰ চৰ্চা হয়, আজিও ৰেফাৰ কৰা হয় 42nd এমেণ্ডমেণ্টৰ বিষয়ে। কিন্তু এই 42nd এমেণ্ডমেণ্টত বহু কথা আছিলে, তাৰ এটা অন্যতম কথা হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া 2000 চনলৈকে বন্ধ থাকিব। 1976ত 42nd এমেণ্ডমেণ্ট অফ দি কনষ্টিটিউশ্যন অনা হৈছিলে, কনষ্টিটিউশ্যনৰ অনুচ্ছেদ 42ক সংশোধনী গোটোৱা হৈছিলে আৰু সেই সংশোধনীৰ যোগেদি 2000 চনলৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া বন্ধ ৰখা হৈছিল। ইয়াৰ কাৰণটো হৈছে যি জনসংখ্যা বৃদ্ধি, সেই বৃদ্ধি সমানুপাতিক নাছিলে। যদি উত্তৰ প্ৰদেশত জনসংখ্যা বেছিকৈ বৃদ্ধি হৈছে, কেৰালাত জনসংখ্যা কমকৈ বৃদ্ধি হৈছে, বা 1952 চনৰ নেহেৰু যি আহ্বান, এটা সৰু পৰিয়াল সুখী পৰিয়াল, সেই আহ্বানক উত্তৰ প্ৰদেশৰ লোকসকলে সেই আহ্বানক সঁহাৰি জনোৱা নাছিলে, বাকী বা বিহাৰৰ লোকসকলে সঁহাৰি জনোৱা নাছিলে, কেৰেলাৰ লোকসকলে সঁহাৰি জনাইছিল। গতিকে সেই যি তাৰতম্য, সেই তাৰতম্য ৰোধ কৰিবলৈ 2000 চনলৈকে সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া 42 সংখ্যক সংশোধনীৰ যোগেদি বন্ধ কৰি থোৱা হৈছিলে। এতিয়া 2000 চনলৈকে বন্ধ কৰি থোৱা হৈছিলে। 2000 চনত বাজপেয়ী চৰকাৰ আহিলে। 2000 চনত বাজপেয়ী চৰকাৰে যেতিয়া পুনৰ পৰীক্ষা কৰিলে জনসংখ্যাৰ তাৰতম্য, সেই তাৰতম্য হ্ৰাস পোৱা নাই, তাৰতম্য তেতিয়াও বাহাল আছিলে 2000 চনত। সেইকাৰণে পুনৰ 84 সংখ্যক সংশোধনী ঘটাই 84th এমেণ্ডমেণ্ট অফ দি কনষ্টিটিউশ্যন 2026লৈকে সমষ্টিৰ সংখ্যা বৃদ্ধিৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া 2026লৈকে এক্সটেণ্ড কৰা হ'ল। অৰ্থাৎ 1976চনত 42 সংখ্যক সংশোধনীৰ জৰিয়তে সমষ্টিৰ সংখ্যা বৃদ্ধি কৰাৰ যি প্ৰক্ৰিয়া বন্ধ ৰখা হৈছিলে ডিলিমিটেশ্যনৰ লগতে, সেই প্ৰক্ৰিয়া 2026লৈকে বন্ধ কৰি দিয়া হ'ল। 84 সংখ্যক সংশোধনীৰ জৰিয়তে যি সংশোধনী অনা হ'ল বাজপেয়ী চৰকাৰৰ দিনত 2000 চনত, কিন্তু সেই বাজপেয়ী চৰকাৰে 87 সংখ্যক সংশোধনী ঘটাই 87th এমেণ্ডমেণ্ট অফ দি কনষ্টিটিউশ্যন ঘটাই 2001 চনৰ লোকপিয়লৰ আধাৰত সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াক অনুমতি প্ৰদান কৰিলে, বাধ্য এক বিধিগত অনুমতি প্ৰদান কৰিলে সেই সংশোধনীৰ জৰিয়তে। অৰ্থাৎ 2001 চনৰ ভিত্তিত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ব, কিন্তু সমষ্টিৰ সংখ্যা বৃদ্ধি নাপায় 87th এমেণ্ডমেণ্ট। আৰু সেই ইয়াৰ কাৰণেই 2022 চনত সংসদৰ মজিয়াত গৃহীত হ'ল টু ডিলিমিটেশ্যন এক্ট 2002। আৰু সেই ডিলিমিটেশ্যন এক্ট 2002ৰ অধীনতে কুলদীপ সিং, উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ কুলদীপ সিঙৰ নেতৃত্বত তেতিয়া এখন কমিটি গঠন কৰা হ'ল। সেই কমিটিখনে প্ৰতিবেদন দাখিল কৰিলে সমগ্ৰ দেশৰ কাৰণে। সমগ্ৰ দেশতে 2007 চনত সেই প্ৰতিবেদন কাৰ্যকৰী হ'ল। সমগ্ৰ দেশতে সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল, কিন্তু অসমত নহ'ল। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ তিনি ৰাজ্য নহ'ল। বাকী তিনি ৰাজ্যৰ কথা পিছত ক'ম, কিন্তু অসমৰ বেলিকা কিয় নহ'ল, সেয়া হৈছে অসমৰ সকলো দল সংগঠন, সেই সময়ৰ শাসক দল কংগ্ৰেছ, সদৌ অসম ছাত্ৰ সন্থা, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, সেই সময়ৰ বিজেপি, সকলোৱে বিৰোধিতা কৰিলে। কাৰণটো আছিলে, অন্যতম কাৰণ আছিলে, NRC তেতিয়ালৈকে হোৱা নাছিল। সকলোৱে কৈছিলে অসমত এখন শুদ্ধ NRC প্ৰথমতে হৈ লওক, তাৰপিছত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল হওক। সেইকাৰণে সেই 2001 চনৰ সমষ্টি পুনৰ নিৰ্ধাৰণ তেতিয়া হোৱা নাছিলে, নহৈ বিলম্বিত হৈ আছিলে। আৰু 2001 চনৰ লোকপিয়লৰ ভিত্তিত সমষ্টি পুনৰ নিৰ্ধাৰণ ডিলিমিটেশ্যন কমিশ্যনে কৰিছিল। প্ৰশ্নটো হয়, এইবাৰ ইলেকশ্যন কমিশ্যনে কিয় কৰিছে? ইলেকশ্যন কমিশ্যনক যিখন জনপ্ৰতিনিধি আইনৰ এটা বিশেষ দফা সংশোধন ঘটাই ইলেকশ্যন কমিশ্যনক, সেই যি এক্তিয়াৰ, সেই অধিকাৰ দিয়া হৈছে, সেই ক্ষমতা দিয়া হৈছে, যদিহে নিৰ্ধাৰিত সময়ত, ডেজিগনেটেড টাইমত ডিলিমিটেশ্যন প্ৰক্ৰিয়া সমাপ্ত নহয়, বিলম্বিত হৈ থাকে, সেই বিলম্বিত প্ৰক্ৰিয়া সমাপ্ত কৰাৰ দায়িত্ব ডিলিমিটেশ্যন কমিশ্যনৰ নহয়, ইলেকশ্যন কমিশ্যনৰহে। আৰু ইলেকশ্যন কমিশ্যনে সেই প্ৰক্ৰিয়া সমাপ্ত কৰি যি ফাইনেল চূড়ান্ত পাণ্ডুলিপি প্ৰকাশ কৰিব, সেই পাণ্ডুলিপিক কোৰ্ট অফ লত চেলেঞ্জ কৰিব পৰা নাযায়, সেই কথা ইলেকশ্যন কমিশ্যনৰ ৱেবছাইটত বাৰুকৈ উল্লেখ আছে। অসমত ডিলিমিটেশ্যন নহ'ল, 1976 চনতে হৈছিল, 50 বছৰ ডিলিমিটেশ্যন নহ'ল। ব্ৰহ্মপুত্ৰ পানীয়েদি ব্ৰহ্মপুত্ৰ বুকুৱেদি বহু পানী বৈ গ'ল। অসমত 76 চনত যি জনসংখ্যা আছিল, জনসংখ্যা যথেষ্ট বাঢ়িলে, বিশেষকৈ নামনি অসমত জনসংখ্যা বাঢ়িলে, উজনি অসমত কিন্তু জনসংখ্যা বৰ বেছি বঢ়া তাৰতম্য নহ'ল, যাৰ ফলত অসমৰ বিভিন্ন সমষ্টিসমূহৰ জনসংখ্যাত যথেষ্ট তাৰতম্য পৰিলক্ষিত হ'ল। যদি ডিব্ৰুগড়ৰ কথা কওঁ, ডিব্ৰুগড় বা লোকসভা সমষ্টিত 13 লাখ ভোটাৰ, য'ত ধুবুৰী 18 লাখ ভোটাৰ, বা বিধানসভা সমষ্টিৰ যদি কথা ক'বলৈ যোৱা যায়, থাওৰা বিধানসভা সমষ্টিত, যিটো এতিয়া কিছু বিলুপ্ত কৰা বা কিছু সীমাৰ সলনি কৰা কথা বতৰা চলি আছে, থাওৰাত 1,11,000 ভোটাৰ, তাৰ সলনি আকৌ দিছপুৰ সমষ্টিত 4 লাখৰ অধিক ভোটাৰ। গতিকে তেনেধৰণৰ তাৰতম্যবোৰ আছে, সেই তাৰতম্যবোৰ হ্ৰাস কৰিবলৈ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া ইলেকশ্যন কমিশ্যনে এইবাৰ আৰম্ভ কৰিছে। সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া আকৌ জনসংখ্যাৰ ভিত্তিত হ'ব নালাগে বুলি বহুতে ক'ব খোজে। উদাহৰণস্বৰূপে 2026 চনৰ পিছত যেতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া পুনৰ আৰম্ভ হ'ব,
যেতিয়া সমষ্টি সংখ্যা বাড়িব তেতিয়া কিন্তু উত্তর প্রদেশত এই সময়সূচ যিমান জনসংখ্যা বাড়িলে জনসংখ্যা ভিত্তি যদি সমষ্টি পুনৰ নির্ধারণ হয় সমষ্টির সংখ্যা বাড়ে উত্তর প্রদেশের বর্তমানের আশিটা সিটর ঠাইত উত্তর প্রদেশের জনসংখ্যার অনুপাতে সিট হয়ে যাবগে 140টা কেরালাত কিন্তু সিট নাবাড়ে কারণ কেরালাত জনসংখ্যার বৃদ্ধি সেই বা সেই ধরনের হওয়া নাই কেরালাত যনসংখ্যার জন্ম নিয়ন্ত্রণ সেই জন্ম নিয়ন্ত্রণ সুচারুরূপে করা হয়েছে বা উত্তর প্রদেশ বা বিহারত যেহেতু সুচারুরূপে করা হওয়া নাই উত্তর প্রদেশের বিহারত সিটের সংখ্যা ড্রাস্টিকলি বাড়ি যাব গতি উত্তর প্রদেশের বিহার যদি সিটের সংখ্যা বাড়ি যায় লোকসভা সদস্যের সংখ্যা বাড়ি যায় সেটও বেশি থাকিব দপদপনি বেশি থাকিব ক্ষেত্রে কিছু পরিমাণে ইগনোর হওয়া বা কিছু পরিমাণে মাহিয়ার দৃষ্টিরে কেন্দ্রয় চার অবকাশ পোপার সেইখান রাজ্যের প্রতি চান্সেস থাকে চার প্রবণতা গড়ি তোলারও সেইকেইখন রাজ্যের প্রতি অবকাশ থাকে তেনেক্ষেত্রে বহুতে পোষকতা করেছে মুখ্যমন্ত্রীগুলো কংগ্রেস নেতা জয়রাম রমেশেও পোষকতা করেছে 2026 পিছত যেটা ডিলিমিটেশন হব জনসংখ্যার ভিত্তিত নহক সে আছিল প্রিয় দর্শক ডিলিমিটেশনের বিষয়ে কিছু বিশ্লেষণ কিছু জটিল যথেষ্ট জটিল প্রক্রিয়া যখন খসড়া প্রস্তুত করা হয়েছে সেই খসড়াখনের বহুতে বিরোধিতা করেছে বরাকত সমষ্টি কমিছে কোরবাত বাড়িছে কোরবাত কমিছে কারণ কোরবাত যদি বাড়ে কোরবাত কমিবই লাগিব কারণ 126টা সমষ্টি এতিয়া সমষ্টির সমষ্টি 126টাই থাকিব সমষ্টির সংখ্যা বৃদ্ধি করবা না যায় তেনক্ষেত্রে যদি কোরবাত কমায় কোরবাত বাড়িবই মুখ্যমন্ত্রীগুলো কব খুঁজে শাসক দলগুলো কব খুঁজে এই প্রক্রিয়ার যোগেদি খিলঞ্জীয় অধিকার সুনিশ্চিত করা হয়েছে কিন্তু সাংবিধানিকভাবে খিলঞ্জীয় অধিকার সুনিশ্চিত করবলে এই প্রক্রিয়া নহয় কিন্তু এই প্রক্রিয়ার অন্যতম উদ্দেশ্য হয়েছে জনসংখ্যার সমানুপাতিক সমষ্টিবর ভোটার হোক আর জনসংখ্যার সমানুপাতিক জনপ্রতিনিধি জনসংখ্যা যান সেই সিমান জন সিমান সংখ্যক জনপ্রতিনিধি যে লোকসভা বিধানসভা রিফ্লেক্ট হয় প্রতিফলন হয় এই মূল উদ্দেশ্য বেলিকা কি হয় সেয়া কোয়া এই মুহূর্তে কোয়া টান ইলেকশন কমিশনে খসড়াখনের সন্দর্ভ যুর পরামর্শ আগবহালে বিভিন্ন দল সংগঠনে সেই পরামর্শব গ্রহণ করে খসড়াখন পুনের রিড্রাফ্ট করে নে এইখান খসড়াকে চূড়ান্ত খসড়া হিসাবে ঘোষণা করে সেয়া কোয়া টান আমি অপেক্ষা করবো কিন্তু যি ধরনের ইলেকশন কমিশন তৎপর হয়েছে তার একটা কথা প্রতীয়মান হয় 2024 আগতে কিন্তু সমষ্টি পুনর নির্ধারণ হবই এটা কেনেকে হয় পরামর্শসমূহ গ্রহণ করে না করে সেয়া লক্ষণীয় হবো প্রিয় দর্শক ডিলিমিটেশনের বিষয়ে কিছু কথা আপনার জানালো কেনে পালে কব মন্তব্য দিয়ে থাকবে সমালোচনা করে থাকবে প্রশ্ন করে থাকবে প্রশ্ন উত্তর আমি দিবলে চেষ্টা করে থাকিম আপনার সমালোচনার মন্তব্য আমার চালিকা শক্তি ধন্যবাদ।